Namaskar. The morning show is Swagatam Studio at Mapapuri. A Prothamata at a breaking news. Kokrajhar at Aroki Aru Dokaitor Prosondo Guliaguli Kobor. Aroki Guli Tinita Koidokai Nihoto Jose, Polan Koribula Hotcom Jose, and Tinita Koidokai. Vodga Allahabad, Banker Homipot, Guliaguli Kotana Hongorito Jose, Banker Dokaiti Koribula, his seal Dolto. Kotnasolid Aroki, Nirapota Bahini Robizan. Unorabar Kosu, a Kotna Hongorito Jose Kokrajharot, Aroki Aru Dokaitor Prosondo Guliaguli Kotana Hongorito Jose, Aroki Guli Tinita Koidokai. নিহত হোৱাৰ খবৰ আহি পৰিছে কিন্তু এতিয়াও তিনিটা ডকাইত পলায়ন কৰি আছে বুলি জানিব পৰা গৈছে বা পলায়ন কৰিবলৈ সক্ষম হল ভোটগাঁও এলাহাবাদ বেংকৰ সমীপত এই ঘটনা সংঘটিত হৈছে বেংকৰ ডকাইতি কৰিবলৈ আহিছিল দলটো ঘটনাস্থলীত আৰক্ষী আৰু নিৰাপত্তা বাহিনীয়ে অভিযান চলায় এতিয়া অভিযান আৰম্ভ কৰিছে আৰু আনহাতে জি তিনিটা ডকাইত আৰক্ষী গুলিত নিহত হৈছে মৰণোত্তৰ পৰীক্ষাৰ বাবে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে আৰু বাকি জি পলায়ন কৰিছে তিনিটা কৈ ডকাইত সেই তিনিটা ডকাইতৰ বিৰুদ্ধে অভিযান অব্যাহত ৰাখিছে আৰক্ষী আৰক্ষী সকলো ঢুলি দি পলায়ন করিলে আন তিনিটা কই ডকাইত খালি কার্টিজ উদ্ধার হইছে আৰু বেংক ডকাইতি করার উদ্দেশ্যে অহা বুলি জানিব পৰা গৈছে অধিক খবৰ এই মুহূৰ্তৰ আপডেট জনাব সুৰজ বসুমতৰি সুৰজ হয় পাপৰি ভোটগাঁও এলাহাবাদ বেংকৰ যে ফাংচনকাৰী বেংক ডকাইতি ঘটনা সংঘটিত হৈছিল এই ডকাইতি ঘটনাত ইতিমধ্যে তিনি গৰাকী ডকাইত নিহত হৈছে কিন্তু তৎপৰ্যপূৰ্ণ কথাটো হল সম্প্ৰতি আটাইকেইজনৰে যিকেইজন নিহত তিনিগৰাকী ডকাইত তেওঁলোকৰ মৃতদেহ কোকৰাঝাৰ ৰূপনাথ বৰ্মা অসামৰিক চিকিৎসালয়ত ৰখা হৈছে কিন্তু এই বাতৰি যুগুতোৱা পৰলৈকে তেওঁলোকৰ কোনো ধৰণৰ ভিজুৱেল সংগ্ৰহ কৰিবৰ কাৰণে সংবাদ মাধ্যমৰ আগত আৰক্ষী প্ৰশাসনৰ পৰা অনুমতি প্ৰদান কৰা নাই কিন্তু এটা কথা জানিব দিছে যে যিহেতু তেওঁলোকে ডকাইতি কৰিছে আৰু যি তিনিগৰাকী আৰু পলায়ন কৰিছে তেওঁলোকৰ সন্ধান আৰক্ষী আৰম্ভ কৰিব আৰু হয়তো আৰু কেই মুহূৰ্তমানৰ পিছতে কোকৰাঝাৰ জিলাৰ আৰক্ষী অধীক্ষকে এখন সংবাদমেল সম্বোধন কৰিব আৰু এই সংবাদমেলখনৰ জৰিয়তে সমগ্ৰ ঘটনাৰ ওপৰত তেওঁ বিস্তাৰিতভাৱে অৱগত কৰিব বুলি জানিব পৰা গৈছে পাপৰি হয়তো সংবাদমেল সম্বোধন কৰিব নেকি আৰক্ষীয়ে তাত কোকৰাঝাৰ আৰক্ষীয়ে সংবাদমেল সম্বোধন কৰি এই সন্দৰ্ভত এই ঘটনা সন্দৰ্ভত বিস্তাৰিতভাৱে জনাব হয় ইতিমধ্যে আমাক এটা সূত্ৰ জানিব দিছে যে কোকৰাঝাৰ আৰক্ষী অধীক্ষকে এলাহাবাদ বেংকৰ যিটো ডকাইতিৰ ঘটনা সেই ঘটনাৰ ওপৰত সম্পূৰ্ণভাৱে তেওঁলোকে সম্বোধন কৰিব সংবাদমেলত আৰু সেইকাৰণে হয়তো এতিয়ালৈকে যি মৃত্যু তিনিটা ডকাইত সেই ডকাইত কেইটাৰ ভিজুৱেল সংগ্ৰহৰ কাৰণে অনুমতি প্ৰদান কৰা নাই পাপৰি আৰু বাকী তিনিটা ডকাইতৰ বিৰুদ্ধে অভিযান এতিয়া অব্যাহত আছে হয় বৰ্তমানে অব্যাহত আছে নিশ্চয় হয়তো আৰু কিছু সময় পাছত জানিব পৰা যাব সুৰজ যদিহে সংবাদমেলৰ সম্বোধন কৰে হয় সংবাদমেলত আমি বিতংকৈ জানিব পাৰিম আৰু অভিযান কেনেদৰে চলে বা কি পৰ্যায়ত চলি আছে সেই সম্পৰ্কে আমি অধিক জানিব পাৰিম সুৰজ সুৰজ আৰু এটা কথা কিন্তু সুধো যি ঠাইত ঘটনা সংঘটিত হৈছিল বেংকৰ সমীপত আমি যিহেতু কৈছোৱে যে তাত ডকাইতি কৰিব আহিছিল সমীপতে এই ঘটনা সংঘটিত হৈছে আপুনি ইতিমধ্যে খবৰ দিছে যে তাত খালি কাৰ্টিজ উদ্ধাৰ হৈছে গতিকে স্থানীয় কোনো লোকে এই সন্দৰ্ভত কিবা ক'ব পৰা অৱস্থাত আছে নেকি বা তেওঁলোকে দেখা বা জনা বা তেনেকুৱা প্ৰত্যক্ষদৰ্শী স্থানীয় লোকসকলৰ সৈতে যোগাযোগ কৰা হৈছিল কিন্তু তেওঁলোকে দেখা নাই কিন্তু ৰাতি কিছুমান শব্দ শুনিছে তেওঁলোকে খুব ভয়ানক শব্দ শুনিছে গুলিয়া গুলিৰ আৰু বৰ্তমানো সেই অঞ্চলবাসীৰ বিশেষকৈ চেংমাৰী যিহেতু ভোট বেংক এলাহাবাদ শাখাৰ পৰা ঘটনাস্থলীটো আধা কিলোমিটাৰ মানহে হ'ব সেই ধাননি পথাৰৰ ওচৰে পাজৰে যিখিনি গাঁৱৰ ৰাইজ বাস কৰে তেওঁলোক খুব আতংকিত হৈ আছে আচলতে কোন সেই তেওঁলোক ভালকে নাজানে কিন্তু তেওঁলোকে গম পাইছে ইতিমধ্যে এই নিশ্চয় ডকাইত হ'ব সেইকাৰণে আৰক্ষী আৰু নিৰাপত্তা বাহিনীটো কিবা এটা ক্লু আছিল আৰু ক্লু থকাৰ কাৰণে হয়তো তেওঁলোকে ডকাইত কেইটাক অনুসন্ধান কৰি অহাৰ ফলতে এনেকুৱা সংঘৰ্ষ হোৱা বুলি তেওঁলোকে জানিব দিছে সুৰজ বসুমতাৰী ধন্যবাদ জনাইছো আৰু ইতিমধ্যে সুৰজ বসুমতাৰীয়ে আমাক জনালে যে আৰক্ষীয়ে যিহেতু ভিজুৱেল সংগ্ৰহ কৰিবলৈ দিয়া নাই গতিকে হয়তো বিয়লিৰ ভাগলৈ এক সংবাদমেল সম্বোধন কৰিব ইতিমধ্যে আমি কৈছোৱে যে তিনিটাকৈ ডকাইত ছটা ডকাইত আছিল তিনিটা নিহত হৈছে আৰক্ষীৰ গুলিত বাকী তিনিটা ডকাইত পলাই সাৰিবলৈ সক্ষম হৈছে সেই বাকী তিনিটা ডকাইতৰ বিৰুদ্ধে ইতিমধ্যে অভিযান আৰম্ভ হৈছে বিচাৰি অভিযান আৰম্ভ হৈছে গতিকে সকলো সামৰি হয়তো বা এক সংবাদমেল আয়োজন কৰিব কাৰণ সুৰজে কোৱাৰ দৰে যে এতিয়ালৈকে ভিজুৱেল সংগ্ৰহ কৰিবলৈ যিহেতু দিয়া হোৱা নাই কিন্তু যিহেতু তিনিটা ডকাইত এতিয়াও পলাই সাৰিবলৈ সক্ষম হ'ল বা সেই তিনিটা ডকাইতৰ বিৰুদ্ধে অভিযান অব্যাহত ৰখা হৈছে গতিকে আৰক্ষীৰ তৰফৰ পৰা হয়তো কিছু পলমকৈ এই সন্দৰ্ভত স্পষ্টভাৱে জনোৱা হ'ব ধন্যবাদ জনাইছো সুৰজ
তালিবানক সমর্থন করে অসমৰ 10 জিলাৰ পৰা 14 জন লোকক ইতিমধ্যে গ্রেপ্তাৰ কৰা হৈছে আৰু এই গ্রেপ্তাৰৰ পিছতে ৰাজ্যজুৰি তীব্র প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে তালিবানক সমর্থন কৰি গ্রেপ্তাৰ হৈছে তেজপুৰ চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসা বিজ্ঞানৰ ছাত্ৰ গোৱালপাৰা শিক্ষক আৰু করিমগঞ্জত কৰ্মৰত অসম আৰক্ষীৰ জোৱান গ্রেপ্তাৰ হোৱা সকলৰ ভিতৰত আছে দুজন মৌলানা দৰঙত গ্রেপ্তাৰ হৈছে মৌলানা ফজুল করিম কাসিমি যি AIUDF দলৰ সাধাৰণ সম্পাদক আৰু অসম জামিয়তৰ সাধাৰণ সম্পাদক যাক ইতিমধ্যে নিলম্বন কৰা হৈছে কামৰূপ জিলাত গ্রেপ্তাৰ হৈছে গোৱালপাৰাত প্ৰাথমিক বিদ্যালয়ত শিক্ষকতা কৰা আবু বক্কৰ সিদ্দিক ওরফে আফগান অভিলেশ আৰু করিমগঞ্জত 21 নং আৰক্ষী বেটেলিয়নত চাকৰি কৰা সাইদুল হকক গ্রেপ্তাৰ কৰা হৈছে আনহাতে হোজাই 65 বছৰীয়া অৱসৰপ্ৰাপ্ত শিক্ষক মৌলানা বছিৰ উদ্দিন লস্কৰো তালিবানক সমৰ্থন কৰি হৈছে গ্রেপ্তাৰ আফগানিস্তানৰ তালিবানৰ উত্থানৰ পিছতে অসমৰ ছ'চিয়েল মিডিয়া তালিবানী সমৰ্থকৰ জোৱাৰ উঠিছিল দেখিবলৈ পোৱা গৈছিল যে যি সময়ত ছ'চিয়েল মিডিয়াত কোনো লোকে যদি পোষ্ট দিয়ে তাৰ কমেণ্টত বা নিজেও পোষ্ট দি হলেও কিন্তু এনেধৰণে ইয়াৰ পাছতে তালিবানৰ উত্থানৰ পিছতে অসমৰ ছ'চিয়েল মিডিয়া তালিবানী সমৰ্থকসকলে সমৰ্থকসকলৰ জোৱাৰ উঠিছিল দৃষ্টিগোচৰ হৈছিল আৰক্ষীৰ বিভিন্নজনে এই ক্ষেত্ৰত আৰক্ষীক জনাইছিলেও তাৰ পিছতে আৰক্ষীয়ে অধিক তৎপৰতাৰে ফেচবুক হোৱাটছএপত তালিবানৰ সমৰ্থনত মন্তব্য কৰা লোকসকলক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু সোধা পোছা বৰ্তমান অব্যাহত ৰাখিছে তালিবানক সমৰ্থন কৰি গ্ৰেপ্তাৰ ৰাজ্যিক জমিয়ত আৰু AIUDFৰ সম্পাদক তালিবান সমৰ্থকৰ বিৰুদ্ধে কঠোৰ AIUDF ৰাজ্যিক জমিয়ত আৰক্ষী জালত পৰা মৌলানা ফজলুল কৰিমক নিলম্বন কৰা হৈছে তৎকালীন AIUDF দলৰ সম্পাদক পদৰ পৰা নিলম্বন কৰা হৈছে কৰিমক ৰাজ্যিক জমিয়তেও নিলম্বন কৰে সম্পাদক কৰিমক পুনৰবাৰ কৈছো যে ইতিমধ্যে আমি জনাইছোৱে যে যি 14 সমৰ্থকক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তাৰ ভিতৰত AIUDFৰ তথা জমিয়তৰ এগৰাকী সম্পাদক যি সমর্থন করেছিল জমিয়ত আর AIUDFৰ সম্পাদক গৰাকীয়ে আর যাক ইতিমধ্যে গ্রেপ্তার করেছে আর এই AIUDFৰ সম্পাদক পদৰ পৰাও AIUDFয়ে নিলম্বন করেছে বঙাইগাঁৱৰ হাপাচৰাত হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে দুই পুত্ৰ হত্যা কৰিলে পিতৃক নিহত লোকজনৰ নাম কুহিল উদ্দিন আলী ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষী আটক কৰিছে দুই পুত্ৰ হত্যাকাৰী দুটাৰ নাম চাহিদুল আৰু জাহিদুৰ কাঠৰ বাটামেৰে প্ৰহাৰ কৰি হত্যা কৰে কুহিল উদ্দিন ঘটনাক লৈ সমগ্ৰ অঞ্চলটোতে চেপা উত্তেজনাই বিৰাজ কৰিছে পুনৰবাৰ কৈছো এই মুহূৰ্তৰ খবৰ দুগৰাকীকৈ পুত্ৰই হত্যা কৰিলে পিতৃক আৰু এই হত্যাকাণ্ডৰ সন্দৰ্ভত ইতিমধ্যে দুয়োগৰাকীয়ে আৰক্ষীকো জানিবলৈ দিছে যে এই ঘটনা সংঘটিত হৈছে পৰিয়ালকেন্দ্ৰিক সংঘৰ্ষ আৰু এই পৰিয়ালকেন্দ্ৰিক কাজিয়া পাছালৰ পাছতে এই ঘটনা সংঘটিত হৈছে দুই পুত্ৰক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মই যান বাচব লাগে মই মানে ইনকা পাছৰে ধৰি আছো মই পিটি আছো আৰু মাৰিব লাগিছে মাৰাতে মৰি গৈছে আৰু মাৰাতে অলপ মানে আহত হৈছে ৰাতৰ কথা আছে মানে মানুহ ডাকাতে ডাকাতে অলপ মানে মুখ দিয়া তেজ ওলাল তাৰপিছত 105 কল কৰিছিলাম আহিল তাৰপিছত হস্পিটেলত লৈ গ'ল উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কল্যাণ সিঙৰ দেহাৱসান দীৰ্ঘদিন ধৰি অসুস্থ হৈ আছিল বিজেপিৰ বিশিষ্ট নেতাগৰাকী লক্ষ্ণৌৰ এছ জি পি জি আই চিকিৎসাধীন হৈ আছিল তেওঁ শনিবাৰে শেষ নিশ্বাস ত্যাগ কৰে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে তেখেতৰ মৃত্যুত উত্তৰ প্ৰদেশ তিনিদিনীয়া ৰাজ্য শোক পালন কৰা হৈছে আৰু ছ'চিয়েল মিডিয়া যোগেও যিহেতু জ্যেষ্ঠ নেতাসকলে শোক প্ৰকাশ কৰিছে দীৰ্ঘদিন ধৰি অসুস্থ হৈ আছিল লক্ষ্ণৌৰ এছ জি পি জি আই চিকিৎসাধীন অৱস্থাত আছিল আৰু কল্যাণ সিঙৰ দেহাৱসানৰ পিছতে উত্তৰ প্ৰদেশ তিনিদিনীয়াকৈ শোক পালন কৰা হৈছে বিশিষ্ট কৌতুক অভিনেতা হৰেণ মালাকাৰৰ দেহাৱসান হাজোৰ মালিটোলাৰ নিজৰ বাসগৃহত দেহাৱসান অভিনেতাগৰাকীয়ে 73 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰে অভিনেতাগৰাকীয়ে নিশা 9:35 শেষ নিশ্বাস ত্যাগ কৰে মালাকাৰে ভ্ৰাম্যমান থিয়েটাৰৰ 200ৰো অধিক নাটকত অভিনয় কৰিছিল প্ৰয়াত মালাকাৰে কৌতুক অভিনয়েৰে অসমবাসী হুমুৱাইছিল অভিনেতাগৰাকীয়ে শোক প্ৰকাশ কৰিছে অঞ্চলবাসীয়ে 73 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ মালাকাৰৰ কৌতুক অভিনেতা হৰেণ মালাকাৰৰ দেহাৱসান
কলিয়াবৰত দলং নিৰ্মাণত বিসংগতিৰ অভিযোগ দলংৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱাৰ 7 মাহৰ পিছতে খহি পৰিল দলংৰ মূৰ সৃষ্টি হৈছে প্ৰকাণ্ড গাত মৰণ ফাণ্ডত পৰিণত কলিয়াবৰৰ হালনা বজাৰৰ পৰা হালনা চাপাত ফেক্টৰীৰ সংযোগে এই দলংখন দৈনিক বিপদ সংকুলভাৱে প্ৰকাণ্ড গাতটোৰ কাষেদিয়ে চাইকেল বাইকেৰে যাতায়াত কৰিবলগীয়া হৈছে হালনাবাসীয়ে প্ৰকাণ্ড গাতটোৰ বাবে বিগত এমাহে সম্পূৰ্ণৰূপে স্তব্ধ হৈ পৰিছে চাৰিচকীয়া বাহনৰ চলাচল বিভাগীয় কৰ্তৃপক্ষই কামৰ তদাৰক নকৰাৰ বাবে দলং নিৰ্মাণত বিসংগতি হোৱাৰ অভিযোগ স্থানীয় ৰাইজৰ কোটি কোটি টকা ব্যয়েৰে সরকারে দলং নির্মাণ করেছে যদিও সিয়া রাইজর উপযোগী হওয়াক সম্পূর্ণ নোহার ফলত দুর্ভোগ ভুগিবলগা হয়েছে সাধারণ জনতায় শীঘ্রে বৃহত্তর হালনা অঞ্চলের এই ব্যস্ত পথটির লগতে দলংখনের কাম সম্পূর্ণ করবলে সরকারক দাবি জানাইছে অঞ্চলবাসী বলে নয় এটা লড়াছালী স্কুল স্কুললে যাওয়া অসুবিধা হয় আর আমারও এইবিল বহুত অসুবিধা হয় কারণ যে অবস্থা দেখিছো এই রাতে বিয়লিটো সাংঘাতিক কথা গতি সালে কামটো কৰি দিলে ভাল হয় আৰু আমাৰ সুবিধা হয় সবৰে ল'ৰা ছোৱালীও কাৰণ এটাই ৰাস্তা এইটো এইফালে বহুত মানুহ আছে প্ৰায় 8-10,000 মানুহ অহা যোৱা হয় গতিকে সোনকালে আমাৰ কামখিনি কৰি দিব লাগে আৰু গভৰ্ণমেণ্ট ধেমাজি নগৰৰ চাঞ্চল্যকৰ ঘটনা দুগৰাকী যুৱতীক দাৰে ঘপিয়ালে এজন যুৱকে দাৰ খাপত গুৰুতৰভাৱে আহত হৈছে ধেমাজি মৰিথল মহাবিদ্যালয়ৰ দুগৰাকীকৈ ছাত্ৰী একেখন মহাবিদ্যালয়লৈ লাইব্ৰেৰীৰ বিয়েৰাৰ ৰিণ্টু শৰ্মাৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ ৰাজ্যিক বাছ আস্থানৰ সন্মুখতে দুই ছাত্ৰীক আক্ৰমণ কৰে কলেজৰ বিয়েৰাৰজন ইপিনে ভয়ংকৰ ঘটনা সংঘটিত কৰি পলায়ন কৰিছিল ৰিণ্টু শৰ্মাই অৱশ্যে ৰাইজৰ সহযোগত আৰক্ষীয়ে খেদি খেদি আটক কৰে আক্ৰমণকাৰী ৰিণ্টু সম্প্ৰতি গুৰুতৰভাৱে আহত দুই ছাত্ৰীক ভৰ্তি কৰোৱা হৈছে অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন দুয়োগৰাকী ছাত্ৰীৰ অবস্থা অধিক সংকটজনক দুই ছাত্ৰীৰ ওপৰত একেখন কলেজৰ বিয়েৰাৰে কৰা আক্ৰমণক লৈ তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে দেখাত মানে মই দেখিছো আৰু তারপর মানুষের ধর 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 কইল মানে ভালমান পিছাত দি পিনি আঁতরি পিনি গল পলাই গুছি গেছে পলাই গুছি গেছে তারপর এটা বল্লা এটা মাইলে সাইড হয়ে দিলে আকো গাড়ি এখনে মানে সৌ গাড়ি এখনে পকট খেদি তাক মানে চেপু চেপু কইলে ই আকৌ মানে এই এম ডি সাইডে বেছি হেৰিলে নামি দিলে নামি দিলে আৰু এতিয়া এই যিটো য'ত ঘটনাটো হৈছিলে তেতিয়া সেইখিনি মানে ধৰক তেওঁলোকক এই ছোৱালীজনী কিবা ইউনি কলেজৰ ইউনিফৰ্ম আছিলে নেকি কলেজৰ উভতি আহিছো খন্ত বিৰতিৰ পাছত কৰ্তব্যৰত আৰক্ষী বিষয়াক দুৰ্ব্যৱহাৰ আৰু প্ৰহাৰ কৰি জালত পৰিল দুই বিজেপি নেতা তৃতীয় বিজেপি নেতা দুজন হৈছে নুনমাটিৰ এছ দাস পথৰ বাসিন্দা মিণ্টু বৰ্মন আৰু হালবাৰীৰ বাসিন্দা শ্ৰীমন্ত বৰ্মন নুনমাটি আৰক্ষী থানাৰ সন্মুখত যান বাহন আৰক্ষীয়ে নাকা চকী বহুৱাই কভিড প্ৰটকল উলংঘাকাৰীৰ বিৰুদ্ধে অভিযান চলাই আছিল তালাচী চলোৱাৰ সময়তে এখন স্কুটিত কভিড আইন উলংঘা কৰি গৈ থাকোঁতে কৰ্তব্যৰত যান বাহন আৰক্ষীয়ে স্কুটিখন ৰখাবলৈ নিৰ্দেশ দিছিল কভিড আইন উলংঘা কৰাৰ অভিযোগত জৰিমনা বিহাৰ সময়তে যুৱক দুজনে নিজকে বিজেপিৰ নেতা বুলি পৰিচয় দি কৰ্তব্যৰত আৰক্ষী বিষয়াৰ ইউনিফৰ্মত খামুচি ধৰি প্ৰহাৰ কৰিবলৈ উদ্যত হয় লগে লগে আন আৰক্ষীয়ে যুৱক দুজনক আটক কৰি থানালৈ লৈ আনে ইতিমধ্যে যুৱক দুজনৰ বিৰুদ্ধে নুনমাটি আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে আৰক্ষী বিষয়া ৰাহুল উল্লাই মই আৰু মই ষ্টপ হওঁ ইয়াতে মানে ভেহিকল চেকিং কৰি আছিলোঁ আৰু যিবিলাকে আইন ভংগ কৰিছে তেওঁলোকক জৰিমনা দিয়া হৈছে বা নন এফ আই দিয়া হৈছে তাৰপিছতে AI01EK6879 নম্বৰ স্কুটিখন নুনমাটি দিশৰ পৰা নেপালী চক অভিমুখে আহি আছিলে তেওঁলোকক ইয়াতে ৰখাবলৈ ছিগনেল দিয়া হয় আৰু ৰাখে ৰখাৰ পিছত তেওঁলোকক যাবলৈ আহিব নোৱাৰে মিণ্টু বৰ্মনে কৈছিল তই কোন লাইচেঞ্চ হেৰি বিচাৰা আৰু আমুক নামিবলৈ কোৱা কৈ খেদা মানে এই মোৰ চৰকাৰী ইউনিফৰ্মত হাত দি মোক খেলিয়াই নিয়ে আৰু তাৰপিছতে ড্ৰাইভাৰজন নামি আহি মোক মাৰিবলৈ খেলিয়াই তাৰপিছত মোৰ ষ্টাফে আগুৰি পেলাই মোক তেওঁলোকক মাৰপিটৰ পৰা মোক ৰক্ষা কৰে সৰ্বানন্দ সোণোৱালৰ আশীৰ্বাদ যাত্ৰাৰ দ্বিতীয়টো দিন আজি গুৱাহাটী মৰিগাঁও আৰু নগাঁৱত সোণোৱালৰ আশীৰ্বাদ যাত্ৰা সীতাজখলাত সম্বৰ্ধনা অনুষ্ঠানত অংশ ল'ব সৰ্বানন্দ সোণোৱালে মৰিগাঁৱৰ পৱন কাকতিকো সাক্ষাৎ কৰাৰ লগতে মৰিগাঁও বিষ্ণু মন্দিৰত সেৱা ল'ব শ্ৰদ্ধা নিবেদন কৰিব জোঙাল বলহুৰ প্ৰতিমূৰ্তিত ফুলগুৰিত কৃষকৰ সৈতে মত বিনিময় কৰিব কেন্দ্ৰীয় কেবিনেট মন্ত্ৰীগৰাকীয়ে তাৰ পিছতে বটদ্ৰৱা থানলৈ গৈ আশীষ ল'ব সোণোৱালে বটদ্ৰৱা প্ৰকল্পৰ অগ্ৰগতিৰো বুজ ল'ব সৰ্বানন্দ সোণোৱালে ইয়াৰ পিছতে নগাঁৱত কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিব আমি পোনপটীয়াকৈ দেখুৱাম
পাইছোঁ, পোনপটীয়া সম্প্ৰচাৰ আমি দেখুৱাম। আৰু কেন্দ্ৰীয় কেবিনেট মন্ত্ৰী দায়িত্ব গ্ৰহণৰ পিছত প্ৰথমবাৰলৈ যিহেতু অসমলৈ আহিছে আৰু সোণোৱালক লৈ বিজেপিয়ে বিশাল আয়োজনো কৰিছে, আমি কালিৰ দিনটোৰ পৰা পোনপটীয়াকৈ দেখুৱাই গৈছিলোঁ। আৰু আজি এই মুহূৰ্তত অজয় পালৰ সৈতে আমি সংযুক্ত হ'ম। অজয় পালে আমাক আজিৰ দিনটোৰ খবৰ জনাব, যি বিশাল আয়োজন কৰা হৈছে আৰু যি কাৰ্যসূচী আছে আজিৰ দিনটোত, সেই কাৰ্যসূচী সন্দৰ্ভতো আমাক অজয় পালে জনাব। হয় পাপৰি চাওক, প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কেন্দ্ৰীয় মন্ত্ৰিত্ব লাভ কৰাৰ পিছত প্ৰথমবাৰৰ বাবে তেওঁ স্বভাৱে পদাৰ্পণ কৰিছে আৰু কেন্দ্ৰীয় যি ৰাজ্যিক বিজেপি আৰু যি দলীয় যি কৰ্মকৰ্তা, সেই কৰ্মকৰ্তাসকলে সৰ্বানন্দ সোণোৱালক আদৰণি জনাবলৈ জন আশীৰ্বাদ যাত্ৰা তিনিদিনীয়াকৈ আয়োজন কৰা হৈছে আৰু সেই আশীৰ্বাদ যাত্ৰাৰ আজি দ্বিতীয় দিন। আৰু আজি দ্বিতীয় দিনা গুৱাহাটীৰ পৰা তেখেতে উজনি অসমলৈ যাত্ৰা কৰিব আৰু এই যাত্ৰা পথত যি বিভিন্ন স্থানত আচলতে তেখেতক আদৰণি জনাবলৈ ইতিমধ্যে ৰাজ্যিক বিজেপি বা দলীয় কৰ্মকৰ্তাসকল সাজু হৈছে। আৰু আমি বৰ্তমান উপস্থিত আছোঁ জাগীৰোডৰ সীতাজখলাত আৰু ইয়াতো দেখা গৈছে যি কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক আদৰণি জনাবলৈ এনেধৰণে প্ৰস্তুতি কৰা পৰিলক্ষিত হৈছে। আৰু হয়তো কিছু সময় পিছত প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰীগৰাকী আচলতে সীতাজখলাত আহি উপস্থিত হ'ব আৰু ইয়াত দেখা গৈছে এনেধৰণে এতিয়া প্ৰস্তুতি প্ৰায় সম্পন্ন কৰা হৈছে। আৰু যিসকল দলীয় যিসকল কৰ্মী আছে সেই কৰ্মীসকল আছে এই মুহূৰ্তত, আমি তেখেতৰ পৰা কিছু কথা জানিব বিচাৰিম। যি কেন্দ্ৰীয় মন্ত্ৰিত্ব পোৱাৰ দায়িত্ব পোৱাৰ পিছত প্ৰথমবাৰৰ বাবে অসমলৈ আহিছে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু আজি তেওঁৰ যি আশীৰ্বাদ যাত্ৰা, সেই আশীৰ্বাদ যাত্ৰাৰ দ্বিতীয় দিন, কেনেধৰণৰ আয়োজন আপোনাৰ? হয়, আজি অসমবাসীৰ কাৰণে খুবেই এটা ভাল আনন্দৰ দিন। অসমৰ সুসন্তান, অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আজি ভাৰতৰ মোদীৰ নেতৃত্বত কেন্দ্ৰীয় মন্ত্ৰী হিচাপে দায়িত্ব লোৱাৰ পিছত পোনপ্ৰথমবাৰৰ কাৰণে অসমলৈ আহিছে। গতিকে তেখেতৰ এই অসম যাত্ৰাত আমি অসমৰ প্ৰতিটো সমষ্টিয়ে বা প্ৰতিটো জিলাতে আমি তেখেতক আস্ম আদৰণি জনাবৰ কাৰণে আমি প্ৰস্তুতি চলাইছোঁ। ঠিক সেই উপলক্ষে আমি জাগীৰ সমষ্টিৰ অন্তৰ্গত গোভা পঞ্চায়তো তেনেধৰণেৰে আজি এই কাৰ্যসূচীত আমি হাতত লৈছোঁ তেখেতক আদৰিবৰ কাৰণে। হয়, নিশ্চয় এনেধৰণে দেখা গৈছে পাপৰি যে বিভিন্ন প্ৰান্তত আচলতে যিহেতু গুৱাহাটীৰ পৰা উজনি অসমলৈ তেওঁৰ আজি দ্বিতীয় দিনাৰ যাত্ৰা আৰু সেই যাত্ৰাত দেখা গৈছে বিভিন্ন স্থানত এনেধৰণে তেওঁক আদৰণি জনাবলৈ ইতিমধ্যে সাজু হৈছে আন এগৰাকী দলীয় কৰ্মী আছে, আমি তেখেতৰ পৰা কিছু কথা জানিব বিচাৰিম, কি ক'ব? আমি আজি অসমবাসীৰ কাৰণে খুবেই গৌৰৱৰ বিষয় যে আমাৰ যিজন প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল দেৱ, তেখেতে আজি কেন্দ্ৰীয় মন্ত্ৰী হিচাপে তেওঁ দায়িত্বভাৰ লৈছে আৰু তেওঁ প্ৰথমতে এতিয়া এইবাৰ অসমত পদাৰ্পণ কৰিছে আৰু সকলো অসমবাসী ৰাইজে তেওঁৰ কাৰণে আৱেগেৰে বাট চাই আছে। তেখেতে আহিব আশীৰ্বাদ যাত্ৰা হিচাপে। তেখেত যোৱাকালি আমাৰ গুৱাহাটীত উপস্থিত হৈছিল, গুৱাহাটীতো বহু মানুহ তেওঁক আদৰণি জনাইছে আৰু আমিও আজি জাগীৰোডত প্ৰস্তুতি লৈছোঁ। জাগীৰোড সমষ্টি হিচাপে আমি জাগীৰোড মেইন জাগীৰোডত এখন সভা হ'ব, তাৰপিছত আমি সীতাজখলা হ'ব, তাৰপিছত আমাৰ প্ৰাক্তন যিজন ভাইচ প্ৰেচিডেণ্ট আছিলে আমাৰ পদ্মকাকতী দেৱ, তেখেত অসুস্থ হিচাপে তেখেতৰ ঘৰত পদাৰ্পণ কৰিব আৰু তেখেতৰ স্বাস্থ্যৰ বুজ ল'ব। তাৰপিছত আমাৰ বিষ্ণু মন্দিৰত যাব, তাৰপিছত তেখেতে জংঘাল বলহু যাব, তাৰপিছত তেখেতে লাহে লাহে নগাঁও ফালে যাব। আৰু আমি এই সকলো ৰাইজকে ধন্যবাদ জনাইছোঁ যে আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰীদেৱৰ যাতে আদৰণি জনায় আৰু তেখেতৰ সুস্বাস্থ্য কামনা কৰি তেখেতক যাতে সকলোৱে যাতে আদৰণি জনাই পেলাই আকৌ তেখেতক আমাৰ দিল্লী অভিমুখে তেওঁ ৰাওনা হ'ব আৰু অসমবাসীৰ কাৰণে তেখেতে চিন্তা কৰিব বুলি আমাৰ সকলোৰে ধাৰণা। অজয় আমাক জাগীৰোডৰ পৰা দেখুৱালে জাগীৰোডত এয়া এনেধৰণে সাজু হৈছে, বিশাল আয়োজন তাত কৰা হৈছে আৰু আমি পুনৰ কৈছোঁ যিহেতু কেইবাটাও কাৰ্যসূচী আজিৰ দিনটোতো আছে, আজি দ্বিতীয়টো দিন আশীৰ্বাদ যাত্ৰাৰ, গতিকে আজি আশীৰ্বাদ যাত্ৰাৰ দ্বিতীয়টো দিনৰ যিসমূহ কাৰ্যসূচী সেই কাৰ্যসূচী সন্দৰ্ভত ইতিমধ্যে অজয় আমাক ক'লে আৰু বিশেষকৈ জাগীৰোডতো ঠিক তেনেধৰণে প্ৰস্তুতি চলোৱা হৈছে, যি বিশাল প্ৰস্তুতি গুৱাহাটীত দেখিবলৈ পোৱা গৈছিল। আৰু মৰিগাঁও বিষ্ণু মন্দিৰতো আশীষ ল'ব, জোঙাল বলহুৰ প্ৰতিমূৰ্তিত শ্ৰদ্ধাঞ্জলি জনাব, বতৰ প্ৰকল্পৰ অগ্ৰগতিৰ বুজ ল'ব, গতিকে কাৰ্যসূচী যথেষ্ট আছে আজিৰ দিনটোতো। খবৰ অব্যাহত ৰাখিম, সময় বিৰতি।